एवरीवन मैं रिम्पी आपनालोकर सकलोके स्वागत करिছো रिम्पीज किचेनলৈ। আজি মই কাচকলৰ কোফতা কাৰী ৰেচিপি এটা লৈ আহিছো। খুব সিম্পল কে বনাইছো মই ৰেচিপিটো। কাচকলৰ কোফতা কাৰীৰ কাৰণে মই যি বস্তুসমূহ লৈছো হেয়া হল মই দুটা কাচকল আৰু এটা আলু কুকাৰত বইল কৰি লৈছো দুটা সিটি লগাই। আৰু মই পিয়াজ এটা কাটি লৈছো, শুকান জলকীয়া লৈছো, আদা নহৰু। এতিয়া মই কাচকল আৰু আলুখিনি বাকলিখিনি গুচাই লৈছো। এইদৰে ইফালে মই পিয়াজ আদা নহৰু জলকীয়া গুটেখিনি এটা পেষ্ট বনাই লম। এতিয়া মই কাচকল আৰু আলুখিনি ভালদৰে মেশ কৰি লৈছো হাতেৰে। এইদৰে মেশ কৰাৰ পিছত তাত মছলাৰ পেষ্টটো মই দি লৈছো 1 চামুচ, কাটি লোৱা কেঁচা জলকীয়া দুটা, হালধি পাউডাৰ 1 চামুচ, নিমখ 1 চামুচ, চাউলৰ গুড়ি মই লৈছো 2 চামুচ। লৈ মই গুটেখিনি হাতেৰে ভালদৰে মিলাই লৈছো। এতিয়া মই এইখিনি কোফতাৰ শেপত বল বনাই লৈছো। এয়া মই গুটেখিনি বনাই হৈ গল, এদৰে বনাই লৈছো। এতিয়া মই কেৰাহী এখন গেছত বহুৱাই লৈছো। তাত মই ৰিফাইন তেল দি লৈছো। ৰিফাইনখিনি যেতিয়া ভালদৰে মোৰ গৰম হৈ গল, তাত মই কোফতাখিনি এটা এটাকে ভাজি লৈছো গুটেখিনি। এইখিনি খুব লাহে লাহে ভাজিব লাগিব যাতে ভাঙি না যায়। এদৰে ৰঙচুৱাকে ভাজি লৈছো মই গুটেখিনি। ভাজি হৈ গল। এতিয়া মই গেছত আকৌ এখন কেৰাহী বহুৱাই লৈছো। তাত 2 চামুচ মিঠাতেল দি লৈছো। তাত মই জিৰা ফুৰণত দি লৈছো, গোটা গৰম মছলা, শুকান জলকীয়া এটা দি মই এবাৰ মিলাই লৈছো গুটেখিনি। এতিয়া মই পিয়াজ জলকীয়াৰ যেটো পেষ্ট বনাই ৰাখিছিলো এই পেষ্টটো দি লৈছো। পেষ্টখিনি দি মই আকৌ এবাৰ মিলাই লম। এইদৰে মিলাই লৈছো গুটেখিনি। এতিয়া মই তাত 1 চামুচ হালধি পাউডাৰ, নিমখ 1 চামুচ, ধনিয়া পাউডাৰ, ৰেড চিলি পাউডাৰ, জিৰা পাউডাৰ গুটেখিনি মিলাই মই একবাৰ ভালদৰে মিলাই লম আকৌ। এতিয়া মই অলপ পানী দি লৈছো। পানীখিনি দি আকৌ এবাৰ মিলাই লৈছো যাতে মছলাখিনি ভালদৰে ভাজি হৈ যায়, কেঁচা গোন্ধটো গুচি যায়। তাৰ কাৰণে মই ঢাকি দিছো 2 মিনিটৰ কাৰণে। এইদৰে ঢাকি মই ভাজি লৈছো। মছলাখিনি বা তেলখিনি ওলাই যাব লাগিব। এয়া মোৰ ভাজি হৈ গল মছলাখিনি। এতিয়া মই গ্ৰেভিৰ কাৰণে পানী দি লৈছো 1 বাটি। পানীখিনি দি মই আকৌ এবাৰ মিলাই লৈছো। এতিয়া মই এইখিনি ঢাকি দিছো 5 মিনিটৰ কাৰণে যাতে গ্ৰেভিখিনি ভালদৰে উতলি যায়। 5 মিনিট হৈ গল, এই গ্ৰেভিখিনি ভালদৰে উতলি গল। এতিয়া মই আকৌ এবাৰ মিলাই লৈছো। এতিয়া মই ইয়াত গাখীৰ এড কৰি লম। তাৰ কাৰণে মই 4 চামুচ গাখীৰ লৈ লৈছো। গাখীৰখিনি দি মই আকৌ এবাৰ মিলাই লৈছো। গাখীৰখিনি দিয়াৰ পিছত মই আকৌ ঢাকি দিম 5 মিনিটৰ কাৰণে। গ্ৰেভিখিনি যেতিয়া মোৰ ভালদৰে উতলি গল,
উতলি যোৱাৰ পিছত মই তাত ভাজি ৰখা কোফতাখিনি দি লৈছো কোফতাখিনি দি মই গুটেখিনি আকৌ এবাৰ মিলাই লৈছো মিলাই 2 মিনিটৰ কাৰণে ঢাকি দিছো যাতে কোফতাখিনি ভিতৰ গ্ৰেভিখিনি সোমাই যাব পাৰে 2 মিনিট পিছত আকৌ মই এবাৰ মিক্স কৰি লৈছো গুটেখিনি এতিয়া মই তাত গৰম মছলা পাউডাৰ এড কৰি লম গৰম মছলা পাউডাৰ দি গুটেখিনি মিলাই 5 মিনিট ৰাখিলে ৰেডি হৈ যাব আমাৰ এই কোফতা কাৰি আপোনালোকৰ মোৰ ৰেচিপিবোৰ ভাল লাগিলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো প্ৰেছ কৰিব মোৰ ৰেচিপিবোৰ লাইক কৰিব শেয়াৰ কৰিব ধন্যবাদ